নমস্কাৰ বন্ধু বান্ধৱীসকল, ফাইনেলি অসম পুলিচৰ ৰিজাল্টৰ লিংক এভেইলেবল কৰি দিয়া আছে। তো আপোনালোকে চেক কৰিব পাৰিব যে আপোনালোকৰ মেৰিট লিষ্টত নাম আহিছে নে নাই। তো ডিপাৰ্টমেণ্টলি যিসকল বন্ধু বান্ধৱী কোৱালিফাইড কৰি বহি আছিলে, তো তেওঁলোকৰ কাৰণে ভাল খবৰ যে ডিপাৰ্টমেণ্টটো মানে বেলেগ বেলেগ কৰি দিয়া আছে। তো আপোনালোকে চাই ল'ব পাৰিব। ফাইনেলি ডিপাৰ্টমেণ্ট ইয়াতে চাওক, প্ৰথম ডিপাৰ্টমেণ্ট কাৰ্পেণ্টাৰ, তাৰপিছত এপিয়াৰৰ, তাৰপিছত নেক্সট লেভেলত আছে, আপোনালোকে চাব পাৰি। ইয়াতে দিয়া আছে এছিষ্টেণ্ট, মানে এই ডিপাৰ্টমেণ্টটো এছ আই লেভেলৰ হয়। তাৰপিছত নেক্সট লেভেল আছে কনষ্টেবলৰ, যি আপোনালোকৰ ডি জি চি ডি, তাৰপিছত আপোনালোকৰ ফৰেষ্ট গাৰ্ড, তাৰপিছত আপোনালোকে ইয়াত চাব পাৰিব ড্ৰাইভাৰ কনষ্টেবলৰ, আৰু এ পি এফ, তাৰপিছত এক্সাইজ কনষ্টেবল দিয়া আছে, আৰু নেক্সট তলত দিয়া আছে যিটো গ্ৰেড ফ'ৰ লেভেলৰ আছিলে কুকৰ। তো এইধৰণে গোটেইকেইটা মানে বেলেগ বেলেগকৈ দিয়া আছে। তো আপোনালোকে কোনটো ডিপাৰ্টমেণ্টত কোৱালিফাইড কৰি আছিলে, তো আপোনালোকে চেক আউট কৰিব পাৰে। চাওক, মই আপোনাক দেখাই আছোঁ যে লিংকত কি কি দিয়া আছে। তো আপোনালোকে চাব পাৰি, ইয়াতে চাওক নিউজ ৰিজাল্ট লিংক, আপোনালোকে চাব পাৰিব, ইয়াত দিয়া আছে। চ' বন্ধু বান্ধৱীসকল, এইটো লিংকত চাব পাৰে কি দিয়া আছে। এণ্টাৰ দ্য ৰোল নম্বৰ এণ্ড ডেট অফ বাৰ্থ এণ্ড পাছৱৰ্ডত দিয়া আছে এপ্লিকেশ্যন আই ডি। তাৰপিছত নেক্সট এইটো মানে হয় গ্ৰেড ফ'ৰৰ, গ্ৰেড ফ'ৰকেইটাৰ হয়। তো ইয়াৰ লিংক এইটো দিয়া আছে। তো নেক্সট মই আপোনালোকক দেখাম আৰু বাকীকেইটাৰ কেনেকুৱা লিংক আছে। চ' বন্ধু বান্ধৱীসকল, ইয়াতে ফৰেষ্ট ডিপাৰ্টমেণ্ট আৰু এক্সাইজ কনষ্টেবল আৰু তাৰপিছত আছিলে জেলা ৱাৰ্ডাৰ, এইটো ডিপাৰ্টমেণ্ট এনেকুৱা ধৰণে দিয়া আছে। আপোনালোকে চাব পাৰে এপ্লিকেশ্যন নম্বৰ, কেণ্ডিডেটছ নেম এণ্ড ডেট অফ বাৰ্থ ফুলফিল কৰি কেপচা কোড ফুলফিল কৰিলে আপুনি নিজৰ ৰিজাল্টখন চাব পাৰিব। চ' বন্ধু বান্ধৱীসকল, বহুতো ভাল খবৰ, আৰু মই ৰিকুৱেষ্ট কৰিম যে আপোনালোকে কমেণ্ট কৰি জনাব কোনে কোন ডিপাৰ্টমেণ্টত চাকৰি প্ৰাপ্ত কৰিছে, আৰু মানে যিসকলে পাইছে তেওঁলোকে মানে আগন্তুক দিনত আগুৱাই যাওক। সকলোৰ কাৰণে মানে শুভেচ্ছা থাকিব আপোনালোকৰ কাৰণে, যিসকলে পাইছে আৰু যিসকলে পোৱা নাই, তো তেওঁলোকে মনটো বেজাৰ নকৰিব, নেক্সটৰ কাৰণে ভালদৰে প্ৰিপেৰেশ্যন কৰিব, কাৰণ বৰ্তমান কম্পিটিশ্যনৰ মাৰ্কেট। তো জয় অসম বন্ধু বান্ধৱীসকল, বেষ্ট অফ লাক সকলোৰ কাৰণে, ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু মানে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এইধৰণৰ যিকোনো জব ৰিলেটেড ভিডিঅ' চাবলৈ। ধন্যবাদ সকলোকে, আগন্তুক আগুৱাই যাওক যিসকলে চাকৰি পাইছে।